ঔটেঙা আমি যিটো খাওঁ দাইলৰ লগত, ঔটেঙাটো এনেই কেঁচা কেঁচা দুটুকুৰা কৰিব লাগিব, দুটুকুৰা কৰি খহি দিব লাগিব, চাউলটো ইমান মিঠা হৈ থাকে মানে এনে মাজতে দুফাল কৰি দিব লাগিব, মাজতে দুফাল কৰি খহি দিব হয়, দুফাল কৰি খহি তাৰ বীজ যিটো বীজ হয় মানে জুলীয়া হেৰি যিটো বস্তু আছে এইটো খহি দিলে ইমান বঢ়িয়া হৈ থাকে, কমচে কম 10-12 দিন মানে পাগল মই বিহুৰ কিন্তু একোৱে নাজানো, কিন্তু মই পাগল, মই জানো এটা যে অসমৰ বিহু গোটেই বিশ্বত যে আজি হেৰি হৈ গ'ল, বিশ্ব ৰেকৰ্ড হৈ গ'ল, তাৰ কাৰণে মই নিজে বহুত খুচি অসমত বহুত অসমীয়া চৰকাৰ গঠন কৰিছে, ষ্টেট মিনিষ্টাৰ হৈছে, কালচাৰেল মিনিষ্টাৰ হৈছে, কিন্তু অসমৰ কৃষ্টি সংস্কৃতি বাহিৰত লৈ যোৱাৰ কাৰণে কিমানখিনি কষ্ট কৰিছে, এই চৰকাৰে কিবা কৰক নকৰক কিন্তু কমচে কম আমাৰ বিহুটো বিশ্ব দৰবাৰত আজি প্ৰচাৰ হৈ গ'ল, এইকাৰণে মই তেওঁলোকক ধন্যবাদ দিছোঁ, মোৰ মনোৰ সিং চুলি চিঙি তেওঁলোকক আশীৰ্বাদ কৰোঁ, তেওঁলোকে দীৰ্ঘায়ু হওক, বিহুলৈ বহুত শুভেচ্ছা, আজি মানুহৰ বিহু, গৰু বিহু, যোৱাকালি নমস্কাৰ। ফাৰ্ষ্ট পাৰ্চন ইয়াত ফাৰ্ষ্ট পাৰ্চন।